হাই গাইজ, মই শ্ৰী মুবিন ৰাভা। এতিয়া মই কেনভাছত এক্ৰিলিক মাধ্যমৰ পেইণ্টিং কৰিম। এই কেনভাছটোৰ চাইজটো হ'ল 4 ফুট 2 ফুট আকাৰৰ কেনভাছত মই এইখন লেণ্ডস্কেপ পেইণ্টিং কৰি আছোঁ। চাওকচোন, হাতীও ধৰিল তাইকো মুহিল, হাতুৰি গদাধৰ লৈ গৌৰী বুঢ়ীয়া গাভৰু দেখিল, হাতী ধৰিবলৈ গৈ তেজক পানী কৰি কৰি হস্তিনি ধৰিল। ধৰাৰ পিছত মহলদাৰ মাননি লোভিলো, হে কইনাকে দেখুৱাম গৈ বিষৌ নৈৰে পাৰ। হে গৌৰী ফুৰিয়া গাভৰু দেখিল, হাতী ধৰিবলৈ গৈ হাতীও ধৰিল তাইকো মুহিল, পাতুৰি গদাধৰ লৈ হে গৌৰী ফুৰিয়া গাভৰু দেখিল, হাতী ধৰিবলৈ গৈ মহলৰ কাষতে নৈৰে পাৰতে আছিলে অকলে ৰৈ হে গৌৰী ফুৰিয়া গাভৰু দেখিল ধৰি নিল। কষ্ট কৰিলে ৰত্ন মিলিব কথা টিকিলো, হে গৌৰী ফুৰিয়া গাভৰু দেখিল, হাতী ধৰিবলৈ গৈ হাতীও ধৰিল তাইকো মুহিল, হাতুৰি গদাধৰ লৈ হে গৌৰী ফুৰিয়া গাভৰু দেখিল, হাতী ধৰিবলৈ গৈ তেজক পানী কৰি কৰি হস্তিনি ধৰিল। ধৰাৰ পিছত মহলদাৰৰ মাননি লোভিল, হে কইনাকে দেখুৱাম গৈ বিষৌ নৈৰে পাৰ। হে গৌৰী ফুৰিয়া গাভৰু দেখিল, হাতী ধৰিবলৈ গৈ হাতীও ধৰিল তাইকো মুহিল, পাতুৰি গদাধৰ লৈ হে গৌৰী ফুৰিয়া গাভৰু দেখিল, হাতী ধৰিবলৈ গৈ মহলৰ কাষতে নৈৰে পাৰতে আছিলে অকলে ৰৈ হে গৌৰী ফুৰিয়া গাভৰু দেখিল ধৰি নিল। কষ্ট কৰিলে ৰত্ন মিলিব কথা টিকিল, হে গৌৰী ফুৰিয়া গাভৰু দেখিল, হাতী ধৰিবলৈ গৈ হাতীও ধৰিল তাইকো মুহিল, হাতুৰি গদাধৰ লৈ হে গৌৰী ফুৰিয়া গাভৰু দেখিল, হাতী ধৰিবলৈ গৈ তেজক পানী কৰি কৰি হস্তিনি ধৰিল। ধৰাৰ পিছত মহলদাৰৰ মাননি লোভিল, হে কইনাকে দেখুৱাম গৈ বিষৌ নৈৰে পাৰ। হে গৌৰী ফুৰিয়া গাভৰু দেখিল, হাতী ধৰিবলৈ গৈ
হাতিও ধরিল তাই কুমুহিল আতুরি গদাধর নইহে গৌরী পুরিয়া গাভরু দেখিল হাতি ধরি বলই গৈ মহনৰ কাষতে নৈৰে পাৰতে আছিলে অকলে ৰৈহে গৌৰী পুৰিয়া গাভৰু দেখিৰ চিঠৰি নিন কষ্ট কৰিলে ৰত্ন মিলিব কথা টিকিন হে গৌৰী পুৰিয়া গাভৰু দেখিল হাতি ধৰিবলৈ গৈ হাতিও ধৰিলো তাই কুমুহিলো হাতুৰি গদাধৰ নৈহে গৌৰী পুৰিয়া গাভৰু দেখিল হাতি ধৰিবলৈ গৈ তেজক পানি কৰি কৰি হস্তিনি ধৰিলো ধৰাৰ পিছত মহলদাৰৰ মাননি লোভিলো হে কইনাকে দেখুৱাম গৈ বিষৌ নৈৰে পাৰ হে গৌৰী পুৰিয়া গাভৰু দেখিল হাতি ধৰিবলৈ গৈ হাতিও ধৰিল তাই কুমুহিল আতুৰি গদাধৰ নৈহে গৌৰী পুৰিয়া গাভৰু দেখিল হাতি ধৰিবলৈ গৈ মহনৰ কাষতে নৈৰে পাৰতে আছিলে অকলে ৰৈহে গৌৰী পুৰিয়া গাভৰু দেখিৰ চিঠৰি নিন কষ্ট কৰিলে ৰত্ন মিলিব কথা টিকিন হে গৌৰী পুৰিয়া গাভৰু দেখিল হাতি ধৰিবলৈ গৈ হাতিও ধৰিল তাই কুমুহিল হাতুৰি গদাধৰ নৈহে গৌৰী পুৰিয়া গাভৰু দেখিলো